ইমান দিন আপোনালোকৰ মনত এটা ভুল ধাৰণা আছিল যে বিজেপিৰ ছাত্ৰ সংগঠন এবিভিপি। এতিয়া অন্ততঃ আপোনালোকে ক্লিয়াৰ হৈ গ'ল যে বিজেপি এটা বেলেগ সংগঠন, এবিভিপি এটা বেলেগ সংগঠন। আছুৱে যদি নিজৰ কথা কয়, যদি আমছুৱে নিজৰ কথা কয়, আপছুৱে যদি নিজৰ কথা কয়, এবিভিপিয়ে কিয় নিজৰ কথা নকব? যাৰ কাৰোবাৰ যদি মনত কিবা দুখ থাকে, তেওঁ গণ স্বাক্ষৰ কৰিব, গণ আন্দোলন কৰিব, প্ৰতিবাদ কৰিব, পিকেটিং কৰিব, বিপ্লৱ কৰিব, অধিকাৰ আছে। উইদিন দ্যাট খালি ভায়লেঞ্চ হ'ব নালাগে, তেওঁলোকৰ কৰাটো কোনো আপত্তি নাই। আৰু এইটোৰ পৰা আপোনালোকে বুজি পালে যে এবিভিপি মানে বিজেপি নহয়। আপোনালোকৰ মনতো এটা ভুল ধাৰণা আছিল, ইমান দিন আপোনালোকৰ মনত এটা ভুল ধাৰণা আছিল যে বিজেপিৰ ছাত্ৰ সংগঠন এবিভিপি। এতিয়া অন্ততঃ আপোনালোকে ক্লিয়াৰ হৈ গ'ল যে বিজেপি এটা বেলেগ সংগঠন, এবিভিপি এটা বেলেগ সংগঠন। ইমান দিন আপোনালোকেও ভাবি আছিল যে এবিভিপিৰ কিবা ইলেকশ্যন খেলিলে আপোনালোকে বিজেপিৰ কথা কৈ দিয়ে। ছাত্ৰ পৰিষদ এজিপিৰ সংগঠন, কিন্তু এবিভিপি বিজেপিৰ সংগঠন নহয়। এইটো বহুত মানুহৰ ভুল ধাৰণা আছিল, এইবাৰ অন্ততঃ স্পষ্ট হৈছে। আৰু এবিভিপিয়ে নিজৰ লাইনত কথা ক'ব লাগে, এইটো তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ। আছুৱে যদি নিজৰ কথা কয়, যদি আমছুৱে নিজৰ কথা কয়, আপছুৱে যদি নিজৰ কথা কয়, এবিভিপিয়ে কিয় নিজৰ কথা নক'ব? আৰু ক'তোতো এইটো লিখা নাই যে এবিভিপি মুখ্যমন্ত্ৰীৰ মতে চলিব লাগিব বুলি, কাৰণ তেওঁলোক মোৰ ছাত্ৰ সংগঠন নহয়েই। গতিকে এবিভিপিৰ সম্পূৰ্ণ স্বাধীনতা আছে, অধিকাৰ আছে, তেওঁলোকে আনকি মুখ্যমন্ত্ৰীৰ পুতলাও জ্বলাব পাৰে আৰু অহা ইলেকশ্যনত মোক ভোট নিদিব আহ্বান জনাব পাৰে। তেওঁলোক সম্পূৰ্ণ স্বাধীন, ইয়াত কোনো, ইয়াত আমাৰ ছাত্ৰ সংগঠন নহয়। অঁ, ক'বাত ক'বাত আমাৰ মন মিলে, তেওঁলোকেও ভাৰত মাতা জয় কয়, আমিও ভাৰত মাতা জয় কওঁ, তেওঁলোকেও ভাৰতক পুণ্যভূমি, মাতৃভূমি বুলি ভাবে, আমিও ভাবোঁ, ক'বাত ক'বাত আমাৰ মিল আছে, ক'বাত ক'বাত পাৰ্থক্য আছে।